৭৮ সংখ্যক স্বাধীনতা দিবসৰ প্ৰাক্ষণত শিৱসাগৰ জিলাৰ ডিমৌ সমষ্টিত বিজেপিয়ে তিৰংগা যাত্ৰা উলিয়াইছে। মই দেখুৱাইছোঁ কেইবা শতাধিক বাইক লৈ তেওঁলোকে এই যাত্ৰা উলিয়াইছে। মই পোনে পোনে তেওঁলোকৰ উদ্যোক্তাসকলৰ ওচৰত যাব বিচাৰিছোঁ। আপোনালোকে ক'ৰ পৰা ক'লৈ যাব আৰু কি বাৰ্তা দিব আজি? আজি আমাৰ ডিমৌ সমষ্টিৰ সমগ্ৰ আধা সংখ্যক ইয়াৰ পৰা আমি আৰম্ভ কৰিম। চাউলুং চুকাফা মাল্টি স্পেচিয়েলিটি হস্পিটেলৰ পৰা আমি ঘূৰি আহি মস্কৰাইদি, য'ত আমাৰ শিৱসাগৰ মেডিকেল কলেজ স্থাপন হৈছে, সেই স্থানেদি গৈ আমি পুনৰবাৰ নহাট মহানী পঞ্চায়তৰ মাজেৰে গৈ পশ্চিম পানী দিহিঙেদি গৈ একেবাৰে আমাৰ সমষ্টিৰ শেষৰ সীমামূৰীয়া এক নম্বৰ বুথ মিলনপুৰৰ পৰা আমি এই যাত্ৰা ঘূৰি আহি নিতাই পুখুৰীত আমি সামৰণি পেলাম। এইধৰণে মই দেখুৱাইছোঁ কেইবা শতাধিক বাইক লৈ বাইকত জাতীয় পতাকা লৈ তিৰংগা পতাকা লৈ এইধৰণে ৰেলী উলিয়াইছে। এয়া শিৱসাগৰ জিলাৰ ডিমৌ চহৰৰ মাজমজিয়াৰ পৰা সমষ্টিৰ বিভিন্ন চুকে কোণে তেওঁলোকে ৰেলী উলিয়াইছে। মই আৰু ভাষ্য ল'ম। দাদা কি বাৰ্তা দিব আজি, কি ক'ব এই মুহূৰ্তত? আজি আমি স্বাধীনতা দিৱসৰ উপলক্ষে যুৱ মৰ্চাৰ সহযোগত ডিমৌ সমষ্টিৰ সমগ্ৰ যুৱকৰ সহযোগত আমি আজি বাইক ৰেলী উলিয়াইছোঁ। ইয়াৰ যোগেদি আমি এটাই বাৰ্তা দিব বিচাৰোঁ, দেশ আগত, তেখেতলোকে আমি বাৰ্তা দিব বিচাৰোঁ হয় দেশ আগত, হয় এই দেশ স্বাধীনতাৰ বাবেই, ব্ৰিটিছৰ কবলৰ পৰা দেশ উদ্ধাৰৰ বাবেই বহু সেনানীয়ে যুঁজাৰুৱে প্ৰাণ আহুতি দিছিলে আৰু তেওঁলোকক আজি স্মৰণ কৰিছে দেশৰ ৭৮ সংখ্যক স্বাধীনতা দিৱসৰ প্ৰাক্ষণত এইসকল বিজেপি নেতা কৰ্মীয়ে। এয়া মই দেখুৱাইছোঁ এক বিশাল ৰেলী উলিয়াইছে ডিমৌ চহৰৰ মাজমজিয়াৰ পৰা। এয়া দেখিছে এক সুন্দৰ পৰিৱেশ, দেশৰ স্বাধীনতা দিৱসৰ প্ৰাক্ষণত এইধৰণে উলিয়াইছে ৰেলী বিভিন্ন প্ৰান্তত। হয়, আমি 15 আগষ্ট উপলক্ষে আমাৰ ষ্টেটৰ পৰাও নিৰ্দেশ দিছে, যিহেতু আমিও প্ৰতি বছৰৰ দৰে এবছৰো আমি এনেকৈ শোভাযাত্ৰা উলিয়াবলৈ লৈছোঁ, বাইক ৰেলী কৰিবলৈ লৈছোঁ আৰু সকলোৱে সহযোগিতাত আমি সকলোকে কৰি যাম বুলি আমি আশা কৰিছোঁ। ধন্যবাদ। কি ক'ব? ভাৰতীয় জনতা যুৱ মৰ্চা শিৱসাগৰ জিলা কমিটিৰ তৰফৰ পৰা সকলোকে আজি স্বাধীনতা দিৱসৰ শুভেচ্ছা জনাইছোঁ। আজি যুৱ মৰ্চাই যি ৰেলী উলিয়াইছে, সেই বাৰ্তাই যাতে ভাৰতৰ স্বাধীনতাৰ যি উল্লাস সেইটো প্ৰকট হৈ পৰিছে। আজি স্বাধীনতা দিৱসৰ প্ৰাক্ষণত তেওঁলোকে আনন্দ উৎসাহ প্ৰকাশ কৰিছে আৰু মই দেখুৱাইছোঁ ইয়াৰ ৰেলী, এক বিশাল ৰেলী শিৱসাগৰ জিলাৰ ডিমৌ সমষ্টিত উলিয়াইছে এই বাইক ৰেলী। আৰু এনেধৰণে 78 সংখ্যক স্বাধীনতা দিৱসৰ প্ৰাক্ষণত ডিমৌ বিজেপি কৰ্মীসকলে অতি আনন্দ উৎসাহেৰে জাতীয় পতাকালৈ উলিয়াইছে ৰেলী।